হয় ৰাজ্যত চলি আছে আংশিক লকডাউন আৰু এই লকডাউনৰ সময়ছোৱাত বিভিন্নজন আৱদ্ধ হৈ আছে নিজ বাসগৃহত এই সময়ছোৱাত কেনেধৰণে এই সময়খিনি সদ্বৱহাৰ কৰিব পাৰি বা এই সময়খিনি অপব্যৱহাৰ নকৰি এগৰাকী পাঠশালাৰ এগৰাকী শিল্পীয়ে বিভিন্ন পেলনীয়া সামগ্ৰীত প্ৰতিক্ষা শৰ্মা নামৰ এগৰাকী শিল্পীয়ে বিভিন্ন পেলনীয়া সামগ্ৰীত বিভিন্নজনক অংকন কৰিছে এই মুহূৰ্তত মই ভিডিঅ' জাৰ্ণেলিষ্টক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ বিভিন্ন পেলনীয়া সামগ্ৰীসমূহ যি বটল আদি এই কৰছ আদি বিভিন্ন থানত বিভিন্ন ব্যক্তিক আচলতে অংকন কৰি এনেধৰণে থৈছে এই মুহূৰ্তত মই দেখুৱাইছোঁ বটলত এনেধৰণে প্ৰাগ নিউজ অংকন কৰিছে এইগৰাকী পাঠশালাৰ প্ৰতিক্ষা শৰ্মাই বটলত খুব সুন্দৰভাৱে এনেধৰণে প্ৰাগ নিউজ অংকন কৰিছে তাৰপিছত মই দেখুৱাইছোঁ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক এনেধৰণে অংকন কৰিছে মই ভিডিঅ' জাৰ্ণেলিষ্টক মই দেখুৱাবলৈ অনুৰোধ জনাইছোঁ সমগ্ৰ পৰিৱেশ এনেধৰণে কেইবাটাও বটলত এনেধৰণে আচলতে পেলনীয়া যি আমি পেলাই দিওঁ সেই সামগ্ৰীসমূহত এনেধৰণে বিভিন্নজন ব্যক্তিক এনেধৰণে অংকন কৰি আচলতে তেওঁ যি তেওঁৰ লকডাউনৰ সময়ছোৱাত যি সময় আচলতে সময়খিনি এনেই এনেকৈ অপচয় নকৰি তেওঁলোকে সদ্ ব্যৱহাৰ কৰিছে এইফালে মই দেখুৱাইছোঁ তেওঁৰ বিভিন্নজনক এনেধৰণে অংকন কৰিছে মই ভিডিঅ' জাৰ্ণেলিষ্টক এইফালে দেখুৱাবলৈ অনুৰোধ জনাইছোঁ ইয়াত এনেধৰণে তেওঁৰ যি আলমিৰা আলমিৰা তেনেধৰণে সজাই থৈছে বিভিন্নজনক আৰু এই সময়ছোৱাখিনিত তেনে অপ অপচয় নকৰি তেওঁ এই সময়ছোৱাখিনি সময়খিনিক আচলতে সদব্যৱহাৰ হিচাপে তেওঁ কৰিছে মই তেওঁৰ পৰা জানিব বিচাৰিম এই মই তোমাৰ পৰা জানিব বিচাৰিছোঁ এই কেতিয়াৰ পৰা এনেধৰণে এই যি পেলনীয়া সামগ্ৰীসমূহ আচলতে তাকো যে ব্যৱহাৰ কৰিব পাৰি কেতিয়াৰ পৰা তুমি যি অংকন কৰিছা কৰি আছা মোক আচলতে মা দেউতাই সৰুৰ পৰা সময়ৰ সদব্যৱহাৰ কৰিব শিকাইছিল মই আৰ্টৰ প্ৰতি ৰাপ মোৰ সৰুৰ পৰাই আছিল কিন্তু তেনেকৈ সময় পোৱা নাছিলোঁ লকডাউনৰ সময়ছোৱাত যিহেতু এনেই ঘৰত বহিবলগীয়া হ'ল সেইবাবে সময় উলিয়াই বিভিন্ন পেলনীয়া বটলত বিভিন্ন ধৰণৰ ছবি অংকন কৰিব ধৰিলোঁ নে নাই নাই মই আনুষ্ঠানিক শিক্ষা লোৱা নাই আৰ্টৰ কেতিয়াও চেষ্টা কৰি আছিলা এইসমূহ অংকন কৰাৰ কাৰণে বা ইয়াৰ গোটেই যি আচলতে পৰিকল্পনাটো কেনেধৰণে কৰিলা মই ভিডিঅ' দেখিছিলোঁ চাইছিলোঁ আচলতে বটল আৰ্টৰ ওপৰত চোৱাৰ পিছত মোৰ মনলৈ কৰিবলৈ ইচ্ছা গ'ল এইটো বটল আৰ্টটো বহুতেই কৰে কিন্তু মানুহৰ মোক তেনেকৈ অঁকা দেখি দেখা নাছিলোঁ সেইটো বিভিন্নগৰাকী চৰমধন্য ব্যক্তিক অংকন কৰিছা কৰিলা মই লক্ষ্মীনাথ বেজবৰুৱা অংকন কৰিছোঁ জ্যোতিপ্ৰসাদ জ্যোতিপ্ৰসাদ আগৰৱালা তাৰপিছত বিষ্ণুপ্ৰসাদ ৰাভা ভূপেন হাজৰিকা জুবিন গাৰ্গ পাপন তাৰপিছত আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তেনেকুৱাকৈ আৰু ডিম্পু বৰুৱা সেনেকুৱাকৈ বিভিন্নজন এতিয়া যিহেতু ক'ভিড সৃষ্ট পৰিৱেশ আৰু এতিয়া আংশিক লকডাউন চলি আছে যিসমূহ ছাত্ৰ ছাত্ৰী ঘৰত এনেই বহি আছে বা যিসকলে কোনো ধৰণৰ কাম নকৰাকৈ অনাই বনাই ঘূৰি থাকে এই সময়ছোৱাত কেনেধৰণে তেওঁলোকে সদ ব্যৱহাৰ কৰিব পাৰি তেওঁলোকক কি আহ্বান জনাবা তেওঁলোকেও ঘৰতে এনেই বহি নাথাকে যাতে কিছুমান সৰু সুৰা কামত হাত আগবঢ়ায় সেইখিনি বিচাৰোঁ নিশ্চয়কৈ যিহেতু এতিয়া আংশিক লকডাউন চলি আছে আৰু সকলোৱে যাতে এনেধৰণৰ যি এই সময়ছোৱা সময়ছোৱা আচলতে ঘৰতে এনেই বহি নাথাকেই বিভিন্নজনে যাতে এনেধৰণে যি সময়ছোৱা সদ্বৱহাৰ কৰিব পাৰি আৰু তাৰে হৈছে এই নিদৰ্শন দাঙি ধৰিছে প্ৰতিা শৰ্মা নামৰ এইগৰাকী পাঠশালাৰ যুৱতীয়ে আৰু এনেধৰণে কেইবাগৰাকীও স্বনাম ধন্য ব্যক্তিক আচলতে এনেধৰণে পেলনীয়া সামগ্ৰীসমূহত তেওঁ অংকন কৰি দেখুৱাইছে আশাৰ ৰেঙনি